কাহিৰ বিহুচুৱাৰ এলেঙি সত্ৰৰ বৰনামঘৰৰ প্ৰতিষ্ঠা দিৱস। এই উপলক্ষে বিগত বৰ্ষৰ দৰে এইবাৰো চাৰিদিনীয়াৰ কাৰ্যসূচীৰে অনুষ্ঠিত হোৱাৰ অখণ্ড ভাগৱত পাঠ আৰু ব্যাখ্যাৰ কাৰ্যসূচীৰ অন্তৰত অনুষ্ঠিত হয় গুৰুজনাৰ অমৰ সৃষ্টি অংকীয়া নাট। স্থানীয় শিল্পীসকলৰ দ্বাৰা এইবাৰ ঘাঁহিৰ বিহু চোৰাবোৰৰ এলেঙি সত্ৰৰ বৰনামঘৰৰ প্ৰাংগণত পৰিৱেশন কৰা হয় অংকীয়া নাট নৰকাসুৰ বধ। অংকীয়া নাটখনিত স্থানীয় শিল্পীসকলৰ অভিনয়ে উপস্থিত দৰ্শক মুগ্ধ কৰি তোলে। বিশেষকৈ অংকীয়া নাটখনিত শিশু শিল্পীসকলৰ অনবদ্যৰ অভিনয়ে সকলোকে মন্ত্ৰমুগ্ধ কৰি তুলিবলৈ সক্ষম হয়। আমাৰ এইভাগ হৈছে বিহু চোৱাবৰ এলেঙি সত্ৰৰ বৰনামঘৰ। আমাৰ এই নামঘৰত প্ৰতি বছৰে আমি পৰম্পৰাগতভাৱে প্ৰতিষ্ঠা দিৱসটো পালন কৰোঁ আৰু এইবাৰো সেই আগৰ দৰেই বিহু চোৱাবৰ এলেঙি সত্ৰ নামঘৰত অখণ্ড ভাগৱত চাৰিদিনীয়া কাৰ্যসূচীৰে পালন কৰিলোঁ। সুকলমে সকলো ৰাইজে সহায় সহানুভূতি কৰি অখণ্ড ভাগৱতখন সুন্দৰৰূপে পৰিচালনা হৈ গ'ল। ইয়ালৈ আমাৰ মৰিগাঁৱৰ প্ৰিয় দৰ্শনাৰ ভাগৱত ডেকা ভাগৱত পাঠ কৰি তেখেতে অৰ্থ ভাঙনি কৰি দিলে। লগতে আমাৰ গাঁৱৰ আৰু অঞ্চলৰ বহু দূৰ দূৰণিৰ পৰা পাঠক আহি আমাৰ চাৰিদিন অখণ্ড ভাগৱত পাঠ শেষ কৰিলে আৰু আজি শেষ ৰজনীৰ দিনা আমি এই প্ৰতিষ্ঠা দিৱস উপলক্ষেই প্ৰতিবাৰৰ দৰে এইবাৰো এখনি মহাপুৰুষৰ অংকীয়া নাটক আমি এখনি ল'লোঁ। অংকীয়া নাটখন হৈছে নৰকাসুৰ বধ। ইয়াত আমাৰ স্থানীয় সকলো যুৱক যুৱতীয়ে এই নৰকাসুৰ নাটকত আজি ভাও ভংগী কৰিছে। বহু কণ কণ ল'ৰা ছোৱালীও আমাৰ ইয়াত নতুনকৈ গায়ন বায়ন শিকি গায়ন বায়ন কৰিছে আৰু ভাও ভংগতিলৈ আগবাঢ়ি আহিছে। আৰু আজি এজন নতুন দীপু কুমাৰ বৰা নামে নতুনকৈ গায়নৰ দায়িত্ব লৈছে। সকলোকে সেৱা মাননি কৰি আমি তেখেতৰো সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু আজি যি নৰকাসুৰ নাটক সেই পৰিচালনা কৰিব দীপু কুমাৰ বৰাই আৰু তেওঁ নেপথ্য সংগীত বাদ্যত সহায় কৰিছে পৰমানন্দ বৰাই। গতিকে আজি নাটকখন আমাৰ এয়া আৰম্ভ হৈ আছে। নাটকৰ কিছু অংশ ভাগ আমাৰ গৈছে আৰু কিছু সময়ৰ পাছত আমাৰ আজি নৰকাসুৰৰ নাটকৰ সামৰণি পৰিব। ডিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট মাইনিছ এনি।